আৰু অখিল গগৈও মই ভাবো আমাক ভোট দিয়াৰ সম্ভাৱনা আছে আপোনাৰ লগত এটা ব্যক্তিগত সম্পৰ্ক পাৰিবাৰিক সম্পৰ্ক থকা বুলি জয়ন্ত মল্লবৰুৱাই কৈ গল আৰু সেই ভোটটো হয়তো আপুনি পাব পাৰে অখিল গগৈ মই পবিত্ৰ মাৰ্গেটা গগৈ গতিকে সেই কথাটো সুকীয়াকৈ ৰাখি কৈছোঁ অখিল গগৈ যিহেতু আঞ্চলিকতাবাদৰ ধ্বজাবাহক বুলি নিজকে কয় আঞ্চলিকতাবাদত বিশ্বাস কৰে তেনে এজন ব্যক্তিয়ে 855 জন শ্বহীদৰ হত্যাকাৰী কংগ্ৰেছ দলক ভোট দিব বুলি মই নাভাবোঁ কাৰণ ৰাজনৈতিক কাৰণত বিৰোধীৰ ভূমিকা গ্ৰহণ কৰি সাময়িকভাৱে তেওঁ কংগ্ৰেছৰ লগত উঠাবহ কৰাটো তেওঁ এটা ৰাজনৈতিক এটা পদক্ষেপ হ'ব পাৰে কিন্তু ভোট দিয়াৰ সময়ত মই কেতিয়াও নাভাবোঁ 855 জন শ্বহীদৰ হত্যাকাৰী কংগ্ৰেছক অখিল গগৈৰ নিচিনা জাতীয়তাবাদৰ কথা কোৱা এগৰাকী ব্যক্তিয়ে ভোট দিব আমাৰ আশা তেখেতে আমাক ভোট দিব কিন্তু যদি কেতিয়াবা নিদিয়ে ভোটটো প্ৰয়োজন হ'লে তেওঁ কেনচেল কৰি দিব আৰু মই আপোনালোকক কৈছোঁ যদিহে কেনচেল ভোট যদি কেনচেল ভোট আহে গম পাব সেই ভোটটো অখিল গগৈ কাৰণ ভোট যদি আহে মই নাজানো কি হৈ আছে তাত যদি কেনচেল ভোট আহে গম পাব সেইটো নিশ্চিতভাৱে অখিল গগৈ বা মনোৰঞ্জন তালুকদাৰ তেওঁলোকে কেতিয়াও UDF আৰু কংগ্ৰেছৰ মাজত লগত থাকি তেওঁ ৰাজনৈতিক মনাফা আদায় কৰিব বিচাৰিছে যদিও তেওঁলোকৰ অন্তৰাত্মাৰ নিৰ্দেশ কেতিয়াও কংগ্ৰেছ কেনেকৈ 855 জন শ্বহীদৰ হত্যাকাৰী কংগ্ৰেছক অখিল গগৈ ভোট দিব বুলি নক'লেও সেইটো এটা তেখেতক বক্তব্য তেওঁ যি যোৱা 15-20 বছৰ যিটো ৰাজনৈতিক পৰিক্ৰমা সেইটো চালে গম পোৱা যায় কংগ্ৰেছৰ বিৰুদ্ধাচৰণ কৰি জন্ম হোৱা এটা দলৰ মুৰব্বীয়ে কংগ্ৰেছ